মল্লিকাই মিলি কিমান এটা বেয়া কাম কৰিছা, কিমান ঘৃণনীয় কাম কৰিছা, তুমি এবাৰ ভাবি চাইছা? এই কাম মই জিতৰ ভালৰ কাৰণে কৰিছো। একো ভাল নহয়। তুমি তাৰ মাক হৈ পুত্ৰৰ সন্তান নষ্ট কৰিবলৈ কৈছা। এটা সাধাৰণ কাম কৰিলেই যদি ঘৰখনত শান্তি হয়, মাৰ মনটো ভাল হয়, এই কামটো কৰি নেপেলাওঁ কিয়? অঞ্জলিক কেঁচুৱা এটা হ'ব বোলে। সিহঁতৰ বিয়া তোমালোকতকে পাছতহে হৈছিল। অঁ, পাছত হৈছিলতো, আপুনি পাহৰিলেই নেকি? তোমালোকে পিছে কি ভাবিছা? বৌৰ ওপৰত মই কেনেকে মাত মাতো? কেলে নোৱাৰ? এইখন তোৰ ঘৰ নহয়, মোৰ পাছতে এইখন ঘৰত তোৰ স্থান নহয়। তোৰ পাছতহে মোৰ স্থান দাদা, গতিকে মই বা বৌৰে কিবা অন্যায় কৰিলে তই বিনা প্ৰতিবাদেৰে মানি ল'বি? য'ত মাত নামাতিলো হয় তাত অযথা হুলস্থুল মই নকৰোঁ, এয়া মোৰ প্ৰিন্সিপুলৰ বাহিৰত। মোক হোৱাই নোহোৱাই কথা শুনাবলৈ হ'লে আপোনাৰ প্ৰিন্সিপুলত নালাগে। খুৰা, তোমাৰ লগত মই প্ৰিন্সিপুল মেইনটেইন কৰি থাকিলে কেনেকৈ হ'ব? তুমি মোৰ অৰ্ধাংগিনী নহয় জানো? আপোনাৰ সকলোবোৰ ৰিপৰ্টেই ঠিকে আছে, চিন্তা কৰিবলগীয়া একো নাই। ভগৱানে কৰিলে ভালদৰে মাক হোৱাৰ সৌভাগ্য লাভ কৰিব। মাজে মাজে দেখোন মোৰ গাটো বেয়া লাগি থাকে, বৰ দুৰ্বল অনুভৱ কৰোঁ। এইটো সময়ত অলপ অলপ ফিজিকেল ডিছৰ্ডাৰ হৈয়ে থাকিব, ভয় কৰিবলগীয়া একো নাই। আৰু প্ৰথম তিনিমাহ পাৰ হ'ল যেতিয়া, এতিয়া কোনো চিন্তাৰ কাৰণ নাই। খোৱা বোৱাৰ কিবা ৰেষ্ট্ৰিকশ্যনছ আছে নেকি? অপকাৰ নোহোৱা যিকোনো খাদ্য খাব পাৰে, বেছি গেছ ফৰ্ম হোৱা খাদ্যবোৰ আপুনি নাখাব। যিমান পাৰি ভাইটামিনছ আৰু মিনাৰেলছ বেছিকৈ খাব, আৰু মেণ্টেল ষ্ট্ৰেছ হোৱা কোনো কামেই নকৰিব। মনটোক সদায় ভাল লগাই ৰাখিব, ভাল ভাল কিতাপ পঢ়িব, ভাল ছবি চাব, আৰু যিটো কৰিলে ফূৰ্তি লাগে আপোনাৰ সেইটোৱে কৰিব। আৰু আপুনি অলপ মনটো মাৰি থকা যেন লাগে, একদম মন মাৰি নাথাকিব। মাক খোৱাৰ আনন্দতে নিজকে আনন্দিত কৰি ৰাখক। থেংক ইউ ডক্টৰ, থেংকছ ফৰ ইয়াৰ এডভাইচ। কিবা প্ৰব্লেম পালে মোক ফোন কৰিব। বেষ্ট অফ লাক, আপোনাৰ সম্পূৰ্ণ সহায় লাগিব আমাক। আই উইল ট্ৰাই মাই বেষ্ট, আপোনালোকক এটি সুন্দৰ সন্তান উপহাৰ দিব পাৰিম বুলি মই সম্পূৰ্ণ আশাবাদী। আহিছোঁ। ঠিক আছে। মঞ্জিত বোপা,
ইমাননো ফুৰ্তিৰে এইবোৰ কি লৈ আনিছা? দেখা নাই কিতাপ? কিতাপ তোমাৰনো আৰু এতিয়া কি পঢ়া শুনা কৰিবলৈ আছে? এইবোৰ সাধু কিতাপহে কিবা। তোমাৰনো সাধু কিতাপ পঢ়িবৰ হ'লনে? মই নপঢ়োঁ, বৌৰ কাৰণে আনিছোঁ। কোৱা, ইমান ডাঙৰ মানুহজনীয়ে সাধু কিতাপ পঢ়ে? বৌ গৰ্ভত থকা সন্তানটোৰ কাৰণে এইবোৰ ভাল লগা কিতাপ পঢ়াটো ভাল। বা কি যে দিনকাল আহিল, জন্ম হোৱাৰ আগতেই কিতাপ পঢ়িব লাগে। আমিতো 6-7 বছৰ বয়সলৈকে কৰ চুককেইটাকে চিনি পোৱা নাছিলোঁ। তুমি কিন্তু সংসাৰৰ আওভাৱ একো নাজানা দেই খুৰা। এই সময়ত বৌয়ে ভাল কথা পঢ়িলে, ভাল চিন্তা কৰিলে তাৰ প্ৰভাৱ সন্তানটোৰ ওপৰত পৰিব। এই তোমাকনো এইবোৰ কি কথা শিকাই আছো। এৰা, মইনো সংসাৰৰ কথা শিকি কি কৰিম, নিজৰ ঘৰ সংসাৰ থাকিলেহে। মনজিত বহাচোন, তোমাৰো যে কাম, ইমানবোৰ কিতাপ বাৰু কিয় আনিব লাগে? তুমি পঢ়িবৰ কাৰণে আনিছো আকৌ, গোটেইকেইখন ভাল ভাল কিতাপ, পঢ়িলে তোমাৰ মনটো ভাল লাগিব। গোটেইবোৰ কিতাপ পঢ়িব জানো সময় পাম? কিয় নাপাবা, এতিয়াৰ পৰা তোমাৰ ঘৰুৱা কাম কাজ সকলো বন্ধ, এতিয়াৰ পৰা মাত্ৰ তুমি ৰেষ্ট ল'বা, কিতাপ পঢ়িবা আৰু টিভি চাবা, বাচ। তুমি যে মোক ইমান ছাপোৰ্ট দিছা তাৰ বাবে বহুত ধন্যবাদ মনজিত। ছাপোৰ্ট দিবই লাগিব, তুমি আমাৰ গোটেই ঘৰখনকে এটা ডাঙৰ উপহাৰ দিবলৈ ওলাইছা, গতিকে আমি তোমাক সহায় নকৰিলে কেনেকৈ হ'ব? ঘৰৰ চব মানুহে তোমাৰ নিচিনা নাভাবে। তুমি বৰমাৰ কথা কৈছাতো, বৰমাও লাইনত আহি যাব চাবা। বেলেগৰ কথা শুনি বৰমাৰ মনটো জাতা হৈ আছে, নাতিৰ মুখ দেখাৰ লগে লগে বৰমাৰ মনটো পোহৰ হৈ যাব চাবা। মোৰ কিন্তু মাজে মাজে বৰ ভয় লাগে জানা। বৰমাক ভয় নকৰি বাবু, যদি কিবা কাৰণত মাৰ বিশ্বাসটো সঁচা হৈ যায় তেতিয়া কি হ'ব মনজিত? হেই, এইবোৰ কি যিটি কথা ভাবি আছা কোৱাচোন, এইবিলাক কথাত কিবা বেছ আছে জানো? মাৰ মনত কথাটো এনেকৈ সোমাই গৈছে যে মায়ে মোক দেখিবই নোৱাৰা হ'ল। মায়ে ভাবে মই যেন তোমাৰ দাদাৰ লগত বিয়া হ'লোঁ তেখেতৰ জীৱনলৈ বিপদ মাতি আনিবলৈ। কোৰ যে কোন বাবাজী আহি বৰমাৰ মনটো মটিভেট কৰি গ'ল নহয়, চালা মই তাক পাব লাগিছিল। বাবাজীয়ে চাগে তেওঁৰ গণনাত কিবা পাইছে, নহ'লেনো এনেকুৱা কথা এনেই কয়নে? একো গণনাত পোৱা নাই, এইবিলাক মানুহে মানুহক ভয় খুৱাই টকা পইচা আদায় কৰে। সেই ভয়টোৱেতো মোৰ সংসাৰখনলৈ অশান্তি কঢ়িয়াই আনিছে। মায়ে ভাবে তেখেতৰ পুতেকক আঁতৰাই নিবলৈ মই তেওঁৰ লগত বিয়া হ'লোঁ। তুমি এইবোৰ কথা মনৰ পৰা একেবাৰে উলিয়াই দিয়া বৌ। আৰে, মানুহ জন্ম হ'লে এদিন মৰিবই, আমিতো চবেই এদিন মৰিম। যি যেনেকৈ মৰিব লগা আছে সি তেনেকৈ মৰিব, কাৰোবাৰ মৃত্যুৰ কাৰণে বেলেগ কাৰোবাক জগৰীয়া কৰাটো একেবাৰে ফাল্টু কথা, আৰু মই এইবোৰ ফাল্টু কথা নাই দেই। তোমাৰ মনটো বহুত বহল মনজিত। মোৰ আহিবলগীয়া ভতিজাটোৰ মনটো মোতকৈ বেছি বহল হ'ব লাগিব, গতিকে এতিয়া এই ঠেক কথাবোৰ ভাবিবলৈ বন্ধ কৰি তুমি বহলকৈ ভাবিবলৈ লোৱা। হ'ব দিয়া। মোৰ ল'ৰাই বিয়া পাতিছে বুলি মোৰ মনটোৱে মানি লোৱা নাই আৰু কেতিয়াও নলয়ো। কোনোবাই সন্তান জন্ম দিবলৈ ওলাইছে নে মৰিবলৈ ওলাইছে সেইবোৰ খবৰ মোক নালাগে, আৰু মোৰ লগত এইবোৰ কথা পাতি নাথাকে। প্ৰকাশ হ'বলৈ পাম বুলি মোৰ মনত যিখিনি আনন্দ লাগি আছে সেই আনন্দখিনিতো মোক প্ৰকাশ কৰিবলৈ দিয়া। কিন্তু দাদা, সাগৰৰ মাকে বোলে কৈছে পুষ্পাৰ পঞ্চামৃতৰ বাবে তেখেতসকলেই কৰণীয়খিনি কৰিব। সাগৰৰ মাকৰ আমাৰ বোৱাৰীৰ প্ৰতি যিখিনি আন্তৰিকতা আছে সঁচাকৈ সেইখিনি বিৰল, তেখেতৰ এই মৰম শলাগিবলগীয়া। বৰমা, আমাৰ বৰনু এতিয়া কেইমাহ? মোক কিয় সুধিছো? আপোনাক নুসুধি কাক সুধিম?
কার কি হয় কি হব সেইবোর মই না জানো আর দরকারও নাই তেনেকৈ নকব দে এইবোর কথার হিসাব এটা আপনি রাখব লাগিব মাক নহুয়া মানুষ এটা আপনি শাহুয়েকু হব লাগিব মাকু হব লাগিব চুপ খুব মুখে মুখে কথা কোয়া হয়েছে আজিকালি মইনো কি ইমান বেয়া পাবলগা কথাটো কলো মই কেবল জিৎ আর মল্লিকার হেমাক আন কারোরে মাকো নহয় শাহুয়েকু নহয় মোর লড়াই বিয়া পাতিছে বলে মোর মনটে মানি লওয়া নাই আর কেতিয়াও নলয়ও কোনোবাই সন্তান জন্ম দিবলে ওলাইছে নে মরিবলে ওলাইছে সেইবোর খবর মুখ নালাগে আর মোর লগত এইবোর কথা পাতি না থাকে কি হলো রেণু বাইদেউ দেখুন বড় খঙেরে ওলাই যাওয়া দেখিল না জানো বর্মাজনীর কি হয়েছে জানো মই এটা সাধারণ কথা খুঁজিবলৈহে পালো একেবারে গেঙেরি মারি আহিল তইনো কি খুঁজিছিলি মই বোলো জিদ্দার বৌৰ কেইমা হল জানো ও কথাটো খুঁজিবলৈহে পালো মোক একেবারে সাত গুষ্টিত ধৰি গালি পাৰিলে জানিনে বাইদেউর কথা দেখুন তই শুনিয়ে আছ তারপিছতো তই তেনে কথা খুঁজিবই নালাগে নহয় মই এনে সোধা নাছিলো নহয় বৌৰ পাঁচমাহ হলে পঞ্চামৃত খুৱাব নালাগিব জানো সেইবাবেহে নিজৰ ঘৰ এখনো নাই মাক বাপেকো নাই পঞ্চামৃত খোৱা নিয়মটো কেনেকৈ কৰিব সেই প্ৰশ্নটো মনলৈ অহাৰ বাবেহে তই ঠিকেই চিন্তা কৰিছ পুষ্পাৰ ঘৰ এখন বা মাক বাপেক নাথাকিলেও আমিতো নিয়মটো কৰিবই লাগিব কথাবোৰ আলোচনা কৰিব লাগিব বুজিছ বৰমাৰ আগত কিন্তু আলোচনা চালোচনা নকৰিব দেই বাইদেউৰ মন থাকক বা নাথাকক আমিতো নিয়মবোৰ কৰিবই লাগিব আহিব লগা নৱজাতকৰ অপকাৰ যাতে একো নহয় সেইটোহে আমি চিন্তা কৰিব লাগে ধেমালি কৰিছো বাবা সন্ধিয়া ওলাই থাকিবা তুমি যেনেকে কলা যেন মই তোমাক শ্বপিং কৰাই কৰাই জুৰুলাহে কৰি পেলাইছো কি কিনিবা কোৱা ঠাণ্ডাত পিন্ধা কাপোৰ কেইটামান কিনিম আমাৰ তোমাৰ নতুন সোৱেটাৰো নাইকিয়া হল নহয় অঞ্জলিজনীৰ মাক দেউতাক নাইকিয়া যেতিয়া তাইক পঞ্চামৃত খোৱা কথাটো আমিয়ে ভাবিব লাগিব নেকি মই অৱশ্যে কথাটো ভাবিছো মৌচুমীয়ে বা কি কোৱা আপুনি যদি ইচ্ছা কৰিছে আৰু এওঁ যদি ভাবে মইনো কি কম মা অনুষ্ঠানটো আমাৰ ইয়াত কৰিব লাগিব নেকি সুৰজিতৰ ঘৰৰ মানুহে যেনেকৈ বিচাৰে এটা কাম কৰিবি অঞ্জলিৰ লগত আলোচনা কৰি চাবি আমি কিবা এটা কৰাৰ আগত সুৰজিত বা সিহঁতৰ ঘৰৰ মানুহৰ লগতো আলোচনা কৰিব লাগিব মই আজি অঞ্জলিলৈ ফোন এটা কৰিম আৰু তাইক তাহাঁতৰ ঘৰৰ মানুহৰ লগত আলোচনা কৰিবলৈ ক'ম ঠিক আছে মামৰ দেৰি হৈছে যাওঁ আহোঁ অ' মা পঞ্চামৃত খোৱাৰ বাৰু বহুত কিবা কিবি নিয়ম থাকে নেকি অলপ চলপ নিয়ম নীতি আছে সাধাৰণতে এইবিলাক নিয়ম নীতি ছোৱালীজনীৰ মাক দেউতাকে কৰে বেচিৰিজনীৰ কোনো নাই যেতিয়া কিয় কোনো নাই আপুনি আছে এওঁ ককায়েকটো আছে লগতে তুমি বৌয়েকজনী নাই জানো মই অঞ্জলিলৈ ফোন এটা কৰি সিহঁতৰ ঘৰৰ লগত কথাটো আলোচনা কৰিবলৈ ক'ম এজনী ছোৱালীৰ মাক হ'বৰ বাবেও কি কি যে প্ৰস্তুতি কৰিবলগীয়া হয় এইখন ঘৰলৈ আহিব লগা কেঁচুৱাটোৰ বাবে যি যি নিয়ম কৰিব লাগে সকলোখিনি নিয়ম ভালদৰে কৰিব লাগিব একো বাদ নপৰাকৈ কৰিব লাগিব আপুনি সকলো নীতি নিয়ম কৰিব পাৰে কেৱল মই কিবা কৰিবলৈ দিলেহে আপুনি অন্ধবিশ্বাস বুলি কয় পুষ্পাৰ যিটো সন্তান হ'ব সেই সন্তান আমাৰ সকলোৰে আদৰৰ হ'ব আমাৰ ভৱিষ্যত প্ৰজন্ম হ'ব গতিকে সেই সন্তানৰ প্ৰতি আমাৰ যিখিনি দায়িত্ব আছে সেই দায়িত্বটো আমি অৱমাননা কৰিব নোৱাৰোঁ দেউতা একো বাহুল্য নকৰি কৰিবলগীয়া কামখিনি যেনে তেনে কৰিলেই হ'ল আৰু ককাক হ'বলৈ পাম বুলি মোৰ মনত যিখিনি আনন্দ লাগি আছে সেই আনন্দখিনিতো মোক প্ৰকাশ কৰিবলৈ দিয়া কিন্তু দাদা সাগৰৰ মাকে বোলে কৈছে পুষ্পাৰ পঞ্চ অমৃতৰ বাবে তেখেতসকলেই কৰণীয়খিনি কৰিব সাগৰৰ মাকৰ আমাৰ বোৱাৰীৰ প্ৰতি যিখিনি আন্তৰিকতা আছে সঁচাকৈ সেইখিনি বিৰল তেখেতৰ এই মৰম শলাগিবলগীয়া
পঞ্চমীটার অনুষ্ঠানটা আমার ঘরতে এরেঞ্জ করিম। তাত সাগরের মাকর সম্পূর্ণ সহযোগিতা থাকিব। সাগরের মাক আর পত্নীও তাত উপস্থিত থাকিব। তেন্তে দেউতা মই বর্মা কি কম? কবা, তেওঁলোকে বিচার ধরনে সকলোখিনি আয়োজন করা হব, কিন্তু সেইটো আমি আমার ঘরত করিম। তেওঁলোকে কি কি করিব বিচারে সেখিনি আমাক জানাই দিলে। ও, আমি তো নীতি নিয়ম বলে একো নাজানোই। মাইটো জানে, আমি মারমতে কামবোর করি গলেই হল। তুমি ঠিক কথা কৈছা, সকলোবিলাক এর মতেহে হব। মই জোগাড় করা মানুষ, জোগাড় করে দিম বস। মোর মতে কোনেও একো করব না, যার যি মন যায় করে গলেই হল। মোর কথা শুনিবলে মইনো কোন? মইতো এগৰাকী অদরকারী কথা কৈ থকা অদরকারী মানুহ, যার যি মন যায় করে গলে হল। মোক কোনেও একো নুসুধিব আর নকব। তুমি তেনেকো নকবাচোন বৌ। মোক এবার একো নকবা, মই এবুরত নাই। তুমি দুঃখ নকৰিবা পুষ্পা, মারাক বুজোৱাৰ দায়িত্ব মোর, হব, তুমি চিন্তা নকৰিবা। মাক অসন্তুষ্ট করে একো করব নালাগে দেউতা, বাদেই দিয়ক। বাদ দিলে কেনেকে? কোনোবাই আপত্তি করলেও তো করবলগা কামখিনি করবই লাগিব। তুমি একো চিন্তা নকৰিবা, মাত্র পঞ্চামৃত খাবৰ বাবে তুমি সাজু হোৱা। তুমি কব কি বিচাৰিছা? মোৰ মোৰ গৰম হৈছে, নিজৰ মাৰ কাৰণে ভবা মানে কি মোৰ গৰম হোৱা? তুমি নিজৰ মাৰ কাৰণে ভবা নে নাভাবা? মইতো কেতিয়াও কোৱা নাই তোমাৰ মোৰ গৰম হৈছে বুলি। হেৰা, তুমি কথাবোৰ কৰ পৰা ক'ত পেলাই দিয়াহে? মই ঠিক জেগাতেই থাকো, কথাবোৰ উল্টা পাল্টাকে কোৱা তোমালোকে। তুমি তোমার মার ঘর সকলো কথাতে ইন্টারফেয়ার করে থাকা কথাটা জানো, ভাল কথা হয়েছে কোয়া। ইন্টারফেয়ার করা মানে? মোর মার কিবা একটা প্রবলেম হয়েছে, মই কি মাত নামাতিম নাকি? তোমার মারার এই প্রবলেমটো তেও নিজে ক্রিয়েট করে লৈছে। তুমি কি কব বিচাৰিছা? মোর মায়ে আমার ঘরখনত প্রবলেম ক্রিয়েট করে থাকে। তুমি বেলেগ ধরনের মিন কিয় করেছা? মই আসলে সেইটো কব বিচরা নাই। তুমি কব কি বিচাৰিছা? মোর মোর গরম হয়েছে, নিজৰ মাৰ কাৰণে ভবা মানে কি মোৰ গৰম হোৱা? তুমি নিজৰ মাৰ কাৰণে ভবা নে নাভাবা? মইতো কেতিয়াও কোৱা নাই তোমাৰ মোৰ গৰম হৈছে বুলি। হেৰা, তুমি কথাবোৰ কৰ পৰা ক'ত পেলাই দিয়াহে? মই ঠিক জেগাতেই থাকো, কথাবোৰ উল্টা পাল্টাকে কোৱা তোমালোকে। মই মোৰ মাৰ কাৰণে, মোৰ ঘৰখনৰ কাৰণে কিবা ভাবিলে ক'বা মোৰ গৰম হৈছে। এতিয়া তুমি যদি মোৰ প্ৰতিটো কথাতে বেলেগ মিনিং উলিওৱা, মই এতিয়া তোমাৰ আগত একো কথা নক'লেহে হ'ব। নক'বা না, নক'বা। যি টি কথা কৈ মোক অপমান কৰাতকৈ একো কথা নোকোৱাই ভাল। আচ্ছা মল্লিকা, তুমি মোক এটা কথা কোৱাচোন বাৰু, মই তোমাক কেতিয়া অপমান কৰিলোঁ বাৰু? কোনটো কথাত মোক অপমান নাই কৰা? হা, আজিলৈকে তুমি কোনোবা এটা দিনত মোক পত্নীৰ সন্মান দি কথা কৈ পাইছা? কি হ'ল, চোৱা মোৰ পিনে লাজ পাইছা? ঠিক আছে, তোমাৰ কথা বাদ দিলোঁ, তোমাৰ মাৰাই মোক আজিলৈকে বোৱাৰীৰ সন্মান দি কথা কৈ পাইছে? তুমি মার প্রতিটা কথাতে দোষ উলিয়া থাকার বাবে মায়ে আজিকালি তোমাক একো কথা নোকোয়াই হয়েছে। সেইটোৱেই তো মোৰ কাৰণে অপমান। মোৰ কোনো কথাৰ উত্তৰ নিদি তোমাৰ আগত যে বদনাম গাই ফুৰে, তাতকৈ ডাঙৰ অপমান আৰু কি হ'ব পাৰে? মায়ে তোমাৰ বদনাম নাগায়, তুমি কোৱা কথাখিনিহে মোক কয়। সবতে যদি মোৰে ভুল থাকে তেতিয়াহ'লে মোকো ক'ব পাৰে। হ'ব, মাৰ কথালৈ এতিয়া টনাটনি কৰি থাকিব নালাগে। মই কিন্তু কাইলৈ মাৰ ঘৰলৈ যামেই। কি হ'ল, একো নকলা যে? মই কিন্তু কাইলৈ ঘৰ যামেই। যোৱা, তুমি কত যোৱা কৈ থাকা? তোমাৰ মাৰ ঘৰখনে নিজৰ ঘৰ, হে? মাৰ ঘৰখন বাদ দি তুমি জানো বেলেগ কথা কিবা চিন্তা কৰা? সারি